হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? মোৰতো ভালেই আৰু মোৰ আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই এমৱে প্ৰডাক্ট আনবক্সিং কৰিম, তো সেইটো কাৰণে ভাবিলোঁ তাৰ ওপৰতে এটা ভিডিঅ' বনাওঁ। খুব ভাল, খুব ধুনীয়াকৈ এনেকুৱা পেকেট চাওক দিছে আৰু হোম ডেলিভাৰী কৰিছে তেওঁলোকে। খুব ভাল লাগিছে। এমৱে প্ৰডাক্টটো মই আজি লৈছোঁ, তো সেইটো কাৰণে ভাবিছোঁ আপোনালোককো দেখাওঁ মই কি অৰ্ডাৰ কৰিছিলোঁ এমৱেত। তো ব'লকচোন চাওঁ। এতিয়া মই এইটো আনবক্সিং কৰিছোঁ। তো এতিয়া ওলাইছে চাওক, এইটো শ্বেম্পু হয়, এণ্টি ডেণ্ড্ৰাফ শ্বেম্পু। তো খুব ধুনীয়া এইটো। তো এইটো ডেণ্ড্ৰাফৰ কাৰণে খুব ভাল। তো ইয়াত থাকে 30টা পেকেট থাকে, শ্বেম্পু পেকেট থাকে। ইয়াৰ ৰেটটো হৈছে 177। তো এইটো এণ্টি ডেণ্ড্ৰাফ শ্বেম্পু হয়। তাৰপিছত এইটো শ্বপ হয়, এইটো পাৰ্চনা শ্বপ হয়, ক্ৰীম মইশ্চাৰাইজিং শ্বপ উইথ সুইট আলমণ্ড অইল এণ্ড ভিটামিন ই। তো এইটো পাৰ্চনা শ্বপ হয়। ইয়াৰ ৰেটটো হৈছে 166। ইয়াত 3টা পেকেট থাকে, ভিতৰত ইয়াত 3টা পেকেট আছে, 3টা শ্বপ আছে। তাৰপিছত এইটো হৈছে ডিছ ৱাছটো। এইটো চাওক, খুব ধুনীয়া হয় এইটো একদম। আৰু ইয়াৰ ভিতৰত দেখি চাব আপোনালোকে, এইটো চাওক, ইয়াতো চিল লগোৱা আছে, দেখিছে কি ধুনীয়া, মানে একদম গেৰেণ্টি আছে। এমৱে প্ৰডাক্টত মানে বহুত গেৰেণ্টি আছে। তো তাৰপিছত এইটো হৈছে, ইয়াতো চেম, এইটো এচিডটো হৈছে, এইটো আমি কাপোৰত মানে চাৰ্ফৰ সলনি আমি এইটো ব্যৱহাৰ কৰিব পাৰোঁ কাপোৰ ধুবলৈ। খুব ভাল হয়। ইয়াৰ ৰেটটো হৈছে 226। তাৰপিছত এইটো হৈছে গ্লিষ্টাৰ। তো চাওক কি ধুনীয়া একদম পেকেট, ইয়াত ফেলে কিবা কৰা আছে। তো খুব ভাল লাগিছে মোৰ। তো ইয়াৰ ৰেটটো হৈছে 283। তো তাৰপিছত এইটো বিলটো হৈছে, বিলটো খুব দৰকাৰ, তো আমি এইটো ভালকৈ ৰাখিব লাগে। তাৰপিছত এইখিনিয়ে আছিলে মোৰ প্ৰডাক্ট। এইটো গ্লিষ্টাৰ, এইটো শ্বপটো, এইটো চেম্পল, তাৰপিছত এইটো এচিড, এইটো ডিছ ৱাছটো। তো ইমানখিনিয়ে মই লৈছিলোঁ। তো মই খুব ভাল পাইছোঁ এমৱে প্ৰডাক্টখিনি। তো আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব।